সাদা খাইছি চোৰ কৰোতে কৰোতে, কমবাই কাপোৰ চোৰ, খুটা চোৰ, এইবিলাক কৰোতে সাদা খাইছে। মোক নিজে কয় এতিয়া চবে, জেলত থৈ কেনে তো আহিছা, জেলত খাই কেনে চাকৰি খাইছি, চাকৰি নাই আজি। কিন্তু মোৰ লাইভটো কিয় বা ইয়াত নেটৱৰ্ক ইছ্যু দেখাই আছে নাজানো, কিন্তু ইনষ্টাগ্ৰামত লাইভটো আহি আছে। তো ইনষ্টাগ্ৰামত যোনে যোনে আছে জইন হওক, সোনকালে জইন হৈ কেনে মোক চাওক এবাৰ, আৰু মোৰ পৰিৱেশটো চাওক কেনেকুৱা পৰিৱেশত মই আছিলোঁ, আৰু মোৰ সন্তানক কিমানখিনি, এতিয়াও সিহঁতৰ সন্তানে নহয় বুলি ক'লে, নাতিকেইটাক নহয় বুলি ক'লে কেনেকুৱা হ'ব, নিজৰ বোলে মোৰ ছোৱালীক মই ৰাখিম কিন্তু নাতিকেইটাৰ খবৰ এটা নলয় ইমান দিনে সিহঁতি, কিন্তু আজি নাতিকেইটাও নহয় বুলি ক'লে, এনেকুৱা মানুহক সামাজিকভাৱে কেনেকৈ কেনেকৈ হেৰি কৰিব পাৰি, কেনেকৈ কৰিব পাৰি, কেনেকৈ কৰিব পাৰি? আৰু মই এতিয়া আহিছোঁ, শুনক, আপোনাক মাতা নাই, মই আপোনাক কথা পাতি আছো, আৰু শুনক, ৰাইজ শুনক, ৰাইজ শুনক, এইটো বঢ়িয়া এইটো উত্তৰ, এনেকে ক'লে এতিয়া শুনক, দুটাত ৰাখিম কিন্তু মায়াক নাৰখো, তই ৰাখি থাক বা চলিকেইটাক, মই বাহিৰত কটাম, ৰাস্তাটোত থাকিম মই, আজি আজি চলিকেইটাক ৰাখক, ইমান দিন যিমান দিন ৰাখে মই বাহিৰত থাকিম, পথৰ ভিখাৰীৰ দৰে থাকিম মই, এইখিনিত ৰাস্তাত ঘূৰি থাকিম, থাকিবি মাইনা, একো নাথাকিম বুলি কওঁ, থাকিম বুলি কওঁ, একো না, ৰাখিম বুলি কৈছি ন, এইয়া এই নাৰখা মাক দেখিছে, এতিয়ানকৈ ৰাখিম, চাদা খোৱা বুঢ়া, পেট থকা বুঢ়া, দাঁতোলা বুঢ়া, এইটো আৰু এইটোক দেখিছে, এইটোৱে মোক কি কয় জানে, এইটো মোক শহুৰৰ লগত জোৰে দিবাৰ দিনাৰ পৰা কাইজে লাগিছে, আজিক লাগি হলি সেই সময়ত কাইজে লাগিছিল, কি বুলি কয়, যোৱা 2019ত তেতিয়া সেই সময় আছিল, কিবা হোলীৰ সময় আছিল, হোলীৰ সময়ত কাজিয়া লাগিছিল, এইটো ফুল প্লেনিং কৰি মোক ঘৰৰ পৰা ওলাই দিয়া হৈছে, গম পাইছে, তেওঁ এক্সট্ৰা মেডিকেল এফেয়াৰ আছে, এইবোৰ বহুত কথা, আৰু এজন ল'ৰাই যদি এক্সট্ৰা মেডিকেল এফেয়াৰ ৰাখিছে মোক জোৰাই দিয়ে, মোক জোৰাই দিয়ে, নেন্সি তই ঘৰত থাকি কেনে তই লাইফটো শ্বেয়াৰ কৰ যিমান পাৰা, মই তোক কৈছোঁ, গম পাইছে, তই নাহিলি, তই মোৰ চব কথা জানা, এয়া আঁতৰ পুতেকক আহিব দিয়া নাই, ফোন কৰি নামাতে এতিয়া, ফোন বোলা নকৰে বোলে, কিন্তু ফুচ ফুচকে কৈ আছে, তই নাহিবি এতিয়া ঘৰত, চাধা মাৰি, আৰু বোলে অ দাদা আপোনাক মই কয় বৈছো, ইন্দ্ৰ দা এটা কথা কৰক দাদা, আপুনি বোলে এতিয়াও বোলে আপোনাক বোলে সম্পত্তি দিব, আপুনি লোভত আছে নেকি, সম্পত্তি কিমান সম্পত্তি কৰিছে, এইখিনি সম্পত্তিক মুঠি দেই বুলি কয়, আপুনি কমেণ্টত মুঠি দেওঁ বুলি কওক, ডক্টৰ মাকটো মৰি কি হেৰি হৈছে, কি বুলি কয়, বিয়া কৰাইছে, এইটো বিয়া কৰাটো নাচালা এতিয়া, আৰু এইটো পুতেক এফবিত আহ নাইবা ভিডিঅ' কৰি থ, এফবিত আহিব পৰা নাই, এফবিত তাৰমানে নেটৱৰ্ক কিবা ইছ্যু দেখি আছে, কিবা হৈছে মোৰ মোবাইলটো, চলিকেইটা আহিল একবাৰ খোৱাৰ কথা কিবা বা পানী এগিলাচ খা, চলিকেইটাক একবাৰ নুসুধিলে জানেনে, চলিকেইটাক একবাৰ নুসুধিলে, বা এই নাতিকেইটাক ঘৰৰ পৰা ওলাই যাবৰ কাৰণে যা যা কৈছে, দেখিছেনে মুখ চাক তাৰ কেনেকুৱা, ইহঁতক কেনেকৈ চিনি পাব, বাচন গিলা ৰাখি থৈ দিলে, আগত তিৰিটোৰ ৰাখিলে বাচন গিলা, এতিয়া মোৰ ৰাখিলে, গম পাইছে, বাচন ৰাখি থৈ দিলে, বগা জোৰা এটা পিন্ধিছে আজি মোৰ, মই বিধৱা দেখিম আৰু কোনোবা দিনা বিয়া, মই আৰু এটা কথা শুনক, তাৰ সিন্দুৰ এই পিৰত মোৰ তাৰ সিন্দুৰ এনেও নাই, তাৰ সিন্দুৰ এনেও নাই, সি মৰা বুলি আছে, বগা যোৰা পিন্ধে মাতিছে, আজি মই গিৰাক নহাকে বগা, মই বিত্ৰুৰ মুখত সিয়াক দিছো, সি মৰিছে বগা যোৰা পিন্ধে, এইটো ক'লে নাই যোৰা এটা দিছিল, এটা যোৰাই দি মই বিয়াত গৈছো, পলাই আহিছো, এইটো মোৰ ভুল, ভুল ডিচিশ্যন আছিল, একদম ভুল ডিচিশ্যন, পলাই আহি কেনে বিয়াত বহি কেনে মোৰ মা দেউতাক মই কষ্ট দিলোঁ, মই নিজে কষ্ট হ'লোঁ, এইটো মোৰ দুটা সন্তান কষ্ট হৈ আছে, এইখন ঘৰত থকালৈকে কিমান হাৰেচমেণ্ট পাইছোঁ, এইবিলাক ক'লে মোৰ এখন মহাভাৰত, মটৰৰ পানী ইউজ কৰিব নিদিয়ে, মটৰ প্ৰেগনেঞ্চিৰ সময় চিজাৰিং অপাৰেচন, খাবত মোক দালিৰ পানী যেনেকে দিয়ে, এইবিলাক ইমান দিন মই নিজৰ নিজৰ পাৰ্চনেল কথা মই ফেচবুকত জনোৱা নাছিলোঁ, কিন্তু এতিয়া মই নিজে মই বহুত কষ্ট পাইছোঁ।